আমি জিল্লা হেডকোয়ার্টার পাতিব লাগে সেই গোটেইখিনি আমি আলাপ আলোচনা মাজতে সিদ্ধান্ত লম। এই বছৰৰ ভিতৰতে আপোনালোকে বোকাজান জিল্লা পাব কাগজ লৈকে আহি পাইছে আৰু ডিচি অফিচ লৈকে আহি পাইছে। সন্মানীয় ৰাইজসকল, আমি আন্দোলন নকৰাকৈ আমি জিলা পাইছোঁ। মহাত্মা গান্ধী নীতি আদৰ্শৰ নিচিনা যে আমি আন্দোলন নকৰাকৈ যে স্বাধীন পাইছে, ভাৰত স্বাধীন পাইছে, ঠিক তেনেধৰণৰ ইয়াৰ আন্দোলন কৰা নাই, আমি কাজিয়া কৰা নাই, বনকল কৰা নাই, তথাপি আমি অসম চৰকাৰৰ লগত আলাপ আলোচনা কৰি যে ইয়াত জিলা লাগে, অকল ইয়াত নহয়, ইয়াত বোকাজান নহয়, হাৰৱাৰৰ জিলা পাব লাগে বুলি আমি ডিমাণ্ড কৰিছোঁ। প্ৰথমে ইয়াত হাৰঘাট দিব, ইয়াত প্ৰথমে বোকাজান দিব, ইয়াৰ পিছত হাৰঘাট আমি একো জিলা পাব। সন্মানীয় ৰাইজসকল, নৰেন্দ্ৰ মোদী চৰকাৰে, ভাৰতীয় জনতা পাৰ্টী চৰকাৰে দুখীয়া দৰিদ্ৰ সীমাৰেখা পৰিয়ালবিলাকক বহুতো আঁচনি গ্ৰহণ কৰা হৈছে, বহুতো আঁচনি গ্ৰহণ কৰা হৈছে। সেই আঁচনিবিলাকৰ উপৰোক্ত বক্তাসকলে আপোনালোকক কৈছে, মমিন ডাঙৰী আপোনালোকক বহুতো বিতংভাৱে বহলাই কৈছে। আজি আপোনালোকক চাওক, সেই বোকাজানত আমি কাৰ্বি আংলং জিলা পৰিষদৰ পৰা আমি ইলেকশ্যনৰ আগত আমি আহি ইয়াত আপোনালোকৰ আগত কৈছোঁ যে ৱাৰ্ড কমিশ্যনাৰবিলাকক যিবিলাকক আমাৰ প্ৰাৰ্থী আছে আপোনালোকক জয়যুক্ত কৰক। জয়যুক্ত কৰি দিলে ইয়াত আমাৰ বোকাজান, সেই বোকাজানৰ টাউনৰ এৰিয়া হাই মেক্স পাৱাৰ লাইট দিম বুলি মই কৈছোঁ। ইয়াত অলৰেডি 12টা চেংচন হৈ গ'ল আৰু ইয়াত পোষ্ট লগালে আপোনালোকে গম পাইছে।